কবিতাৰ শিৰোনাম সপোনৰ কবিতা। কবিতাৰ কবি আৰু আবৃত্তি ৰশ্মি শইকীয়া। এটি সপোনে আজি পোখা মেলিছে, মিঠা মিঠা লগা অনুভৱ এটাই মুখত হাঁহি বিৰিঙাইছে। সৰলতাৰ অন্য এক ৰূপীয়া দুচকু তৰাৰ দৰে উজ্বলি উঠিছে আজি নিশাৰ আগমনত। লাজ লাজ লগা ভাৱ এটাই কিবা যেন কৈ আছে, মনৰ ভিতৰত জুকিয়াই আছে কেইটা শব্দেৰে তেওঁৰ অনুভৱবোৰ দাঙি ধৰিব। মোৰ বিশ্বাসৰ গভীৰতা তুমি জুখিব নোৱাৰিবা। আঁতৰত থাকিও মই তোমাৰ কাষতে থাকিম, তোমাৰ সাহস হ'ম, প্ৰতিটো খোজতে তোমাৰ উৎসাহ দিম। পাহৰি নোযোৱাৰ প্ৰতিশ্ৰুতিৰে এয়া এটি সপোনৰ কবিতা।